দীপলুঙত দকমকাকাণ্ডৰ পুনৰাবৃত্তি, অন্য এক নাৰকীয় হত্যা। চাওক, 15 আগষ্টৰ পুৱতি নিশাৰ সেই লোভহৰ্ষক দৃশ্য। সমগ্ৰ শৰীৰ তেজে তোমৰলি চাৰিজনকৈ লোকৰ। কাৰোবাৰ হাত ভাগি গৈছে, কাৰোবাৰ ভাগিছে ভৰি, মুখেৰে কথা নোলায়। মুমূৰ্ষ অৱস্থাত চাৰিজনকৈ যুৱক, কিন্তু বৰেল পুলিচে সেই অৱস্থাটো জেৰা কৰিবলৈ এৰা নাই মৃতপ্ৰায় যুৱক কেইজনক। আক্ৰান্ত যুৱককেইজনে বাৰে বাৰে বুজাব খুজিছে তেওঁলোক 15 আগষ্টৰ দিনা বজাৰত মাংস বিক্ৰী কৰাৰ বাবে গাহৰি বিচাৰি পুৱাৰ আগতেই দীপলুঙালৈ আহিছিল। পুৱা দোকমোকালিতে বহা বজাৰত গাহৰি কাটি সেই মাংস বিক্ৰী কৰাৰ উদ্দেশ্য লৈ কিন্তু এন্ধাৰৰ মাজতে বাগিচাৰ শ্ৰমিক লাইনৰ ফালে এখন টেম্পত উঠি অহা লোক কেইজন গৰু চোৰ বুলি সন্দেহ কৰি দা ৰদ লাঠিৰে উপৰ্যুপৰি আক্ৰমণ কৰিলে 25-30 জনীয়া স্থানীয় যুৱকৰ দল এটাই। চতিয়াৰে পাপু নায়ক নামৰ এজন ক্ষুদ্ৰ ব্যৱসায়ীয়ে আন 3 জন বন্ধুৰ সৈতে এখন টেম্পো ভাড়া কৰি আহিছিল এই স্থানলৈ। শুনক, চিকিৎসালয়ত মুমূৰ্ষ অৱস্থাত চিকিৎসাধীন টেম্পো চালকজনৰ ভাষ্য। মালিকটোৰ নাম আছিলে পাপু, সি মোক নিছিলে মাতি গ'ল বোলে গাহৰি বজাৰ। গ'লো, যেতিয়া গৈ পাইছোঁ সেইফালে পৰা পূৰা 20-25 জন মানুহ আহি পেলাই একো খোজ খোজ নাই, ডাইৰেক্ট আহি পেলাই মাৰিছে। মই ক'লো মোক নামাৰিব, ড্ৰাইভাৰে মোক মাতিছে বুলি মই আহিছোঁ, নাই একো আমাৰ কথা নুশুনে, ডাইৰেক্ট মাৰিছে। অন্ধকাৰৰ মাজতে বাগিচাৰ শ্ৰমিক লাইনত টেম্পোখন প্ৰৱেশ কৰাৰ পিছত আগুচি ধৰা উন্মত্ত জনতাৰ দলটোৱে যুৱককেইজনক কোনো কথাৰ সুযোগেই নিদিলে, আৰম্ভ কৰি দিলে নৃশংস আক্ৰমণ। কাজৰ পাছত একদম মানে ফটককৈ নামিব চাৰ্জ নিদিলে, তহঁতে গৰু চুৰ বুলি একদম ধুমধাম ৰোডেদি মাৰিছে, দাৱেদি কপিয়াইছে, ওলাবলৈ নিদিয়ে, ভিতৰৰ পৰা মাৰিছে। আৰু অতি মুমূৰ্ষ অৱস্থাত আৰক্ষীয়ে আহত 4 জন লোকক বিশ্বনাথ চাৰিআলিৰ বৰা নাৰ্ছিং হোমত ভৰ্তি কৰোৱাৰ পিছতেই দেৱেন ৰাজবংশী নামৰ 35-বছৰীয়া যুৱকজনৰ মৃত্যু হয়। পিছত দেৱেনৰ আত্মীয়ই সাংবাদিকক জনালে এইদৰে। গাহৰি আনি পেলাই তেওঁলোকে বিক্ৰী কৰে, আগতেও তেনেকৈ আনিছে, ভুল বুজাবুজিৰ বাবেই চাগে তেওঁলোকৰ তেনেধৰণৰ এটা ঘটনাত সোমাবলগীয়া হ'ল। বৰ দুখীয়া ঘৰৰ ল'ৰা আছিলে। আহত হৈ চিকিৎসাধীন হৈ থকা 3জনৰ নাম ক্ৰমে ফুলচন চাহু, বিজয় নায়ক আৰু পূজন ৰাজবংশী। কিন্তু পাপু নায়ক নামৰ যিজন যুৱকে তেওঁলোকক দীপলুঙালৈ লৈ আনিছিল, সেই যুৱকজনে আক্ৰমণ আৰম্ভ হোৱাৰ লগে লগে সুযোগ বুজি পলায়ন কৰে। শুনক পাপুৰ বাকৰ ভাষ্য। গাহৰি আনিবলৈ গৈছিলে, ল'ৰাটো গাহৰি বেপাৰ কৰে জানে, আৰু আমাৰ ইয়াৰ মানুহ গোটেই গাঁৱৰ জানে আৰু ল'ৰাটো গাহৰি বেপাৰ কৰে বুলি। 15 আগষ্টৰ কাৰণে গাহৰি কিনিবলৈ আনিব গৈছিলে, গৰু চোৰ কৰিব যোৱা নাই নহয়, গাঁৱৰ মানুহক ক'ব পাৰিব ইহঁতি গৰু চোৰ নেকি। ঘটনা সন্দৰ্ভত বিশ্বনাথ আৰক্ষীয়ে ক'লে কোনো কাৰণতে দোষী সাৰি যাব নোৱাৰিব। ইতিমধ্যে আমাৰ চতিয়া থানাত 2টা কেছ অলৰেডি ৰেজিষ্টাৰ হৈছে, কোনো ব্যক্তিয়ে আইনৰ উদ্ধত নহয়, আমি বিহিত ব্যৱস্থা এই ক্ষেত্ৰত ল'ম। ইফালে প্ৰতিদিন টাইমৰ অনুসন্ধানত পোহৰলৈ অহা মতে দীপলুঙা বাগিচাৰ শ্ৰমিক লাইনত যোৱা কেইবাদিনো ধৰি সংঘটিত হৈ আহিছে গৰু চুৰিৰ ঘটনা। 14 আগষ্টৰ সন্ধিয়াও বাগিচাখনৰ শ্ৰমিক লাইনত সংঘটিত হৈছিল গৰু চুৰিকাণ্ড। কিন্তু কাৰণ যিয়েই নহওক, কেৱল সন্দেহৰ ভিত্তিতেই আৰক্ষীক খবৰ নিদি এনেদৰে যুৱককেইজনক উন্মাদৰ দৰে আক্ৰমণ কৰা ঘটনাক লৈ তীব্ৰ চাঞ্চল্য অঞ্চলটোত, তীব্ৰ প্ৰতিক্ৰিয়া দল সংগঠনৰ মাজতো। মৰেল পুলিচৰ ওপৰতে কোনো ধৰণৰ নাকি লগাবলৈ আমাৰ অসম পুলিচ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বুলি আমি ভাবোঁ। জকমকা ঘটনাটো হোৱাৰ পিছত আচলতে অসম আৰক্ষী আৰু অসম চৰকাৰে এই কথাটো গুৰুত্ব আৰোপ কৰিব লাগিছিলে যে এনেকুৱা ধৰণৰ দ্বিতীয় এটা ঘটনা যাতে সংঘটিত নহয়। তীব্ৰ ভাষাৰে আমি নিন্দা প্ৰকট কৰিছোঁ, বিশ্বনাথ জিলাৰ আৰক্ষী প্ৰশাসন যিটো, সেইটো সম্পূৰ্ণৰূপে ব্যৰ্থ হৈ আছে। বিশ্বনাথৰ পৰা পুলক হাজৰিকা আৰু শ্বহীদুল ইছলামৰ সহযোগত কেমেৰা পাৰ্চন ব্যুৰোৰ সৈতে বুবুল হাজৰিকাৰ প্ৰতিদিন টাইম।